ব্রিটেইন আমেরিকাকে ধৰি এছিয়াৰ বিভিন্ন দেশৰ পৰা অসমৰ CAA বিৰোধী প্ৰতিবাদলৈ আহিছে সহাৰি লণ্ডন ইউক্ৰেইনত ৰাজপথলৈ ওলাই আহিছে প্ৰবাসী ভাৰতীয় নাগৰিকত্ব সংশোধনী আইন সাম্প্ৰদায়িক নাগৰিকত্ব সংশোধনী আইন সংবিধান বিৰোধী বিতৰ্কিত আইনৰ বিৰুদ্ধে এই প্ৰতিবাদ সুদূৰ লণ্ডনৰ ৰাজপথত লণ্ডনবাসী প্ৰতিজন অসমীয়াই নামানে নাগৰিকত্ব সংশোধনী আইন হাতে হাতে নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্লে কাৰ্ড বেনাৰ পোষ্টাৰ লৈ লণ্ডনৰ ৰাজপথলৈ ওলাই আহিল প্ৰবাসী ভাৰতীয়সকল অসম আৰু অসমীয়াৰ স্বাভিমানৰ প্ৰতীক গামোচা জোকাৰি আটাইৰে মুখে মুখে শ্লোগান নাগৰিকত্ব সংশোধনী আইনে ভাগ ভাগ কৰিব সমাজ শেহতীয়া আন্দোলনত আৰক্ষী গুলীত প্ৰাণ হেৰুওৱা শ্বহীদলৈও শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে লণ্ডনবাসী অসমীয়াই এই সংকটৰ সময়ত অসমকে ধৰি সমগ্ৰ উত্তৰ পূববাসীৰ কাষত আছো বুলি লণ্ডনৰ পৰা জনাই দিলে এওঁলোকে ছিংগাপুৰতো নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে সাব্যস্ত হল প্ৰতিবাদ ইউক্ৰেইনতো বিতৰ্কিত আইনখনৰ বিৰোধিতা কৰি অসম আৰু উত্তৰ পূববাসীলৈ সমৰ্থন প্ৰবাসী ভাৰতীয়ৰ কুৱেইট আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিভিন্ন স্থানতো প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰবাসী ভাৰতীয়সকলে অসমৰ শেহতীয়া পৰিস্থিতি আৰু নাগৰিকত্ব সংশোধনী আইন বিৰোধীলৈ সমৰ্থন জনাই দেশৰ প্ৰান্তে প্ৰান্তে তীব্ৰতৰ হৈছে প্ৰতিবাদ